মই প্ৰাঞ্জল সোণোৱাল আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বিশ্ব পৰিৱেশ দিৱস 5 জুন। তো সেই গতিকে কুজুপথাৰ আৰু কলিয়াজান গাঁৱত গছপুলি ৰোপণ কৰা হৈছে। তো আপোনালোকক মই দেখুৱাই যাম, আগলৈ আপোনালোকে ভিডিঅ'টো চাই থাকক। ময়ো গছপুলি ৰুম লৈ লৈছোঁ, গছপুলি মই লৈছোঁ, বকুল ফুলৰ পুলি এটা। তো ময়ো গছপুলি আজি ৰুম বুলি ভাবিছোঁ, আৰু সকলো গাঁৱৰ ৰাইজে মিলি গছপুলি ৰুইছে, যুৱ সংঘৰ কৰ্মকৰ্তাসকল আছে, মহিলা সমিতি গোট আছে। তো তেওঁলোকে খুব সুন্দৰভাৱে আজি বিশ্ব পৰিৱেশ দিৱসটো পালন কৰিছে, আৰু গোটেই গাঁওখন যাতে সেউজীয়া হৈ উঠক তাৰে এটা আশা কৰিছোঁ। মাটিটো লগত অহা মাটিটো এৰিকালচাৰ বিশেষকৈ আৰু আমাৰ বিজ্ঞান সমাৰোহৰ উদ্যোক্তাসকল আৰু 25 ছাত্ৰ ছাত্ৰীগণ মোৰ ক'বলৈ খুটিয়া বিশেষ হেৰি নাই, কিন্তু আপোনালোকৰ এই হেৰি বৃক্ষৰোপণৰ ওপৰত যিটো নেকি আপোনালোকে আগ্ৰহ আৰু যিখিনি নেকি সঁহাৰি আগবঢ়াইছে মই নথৈ আনন্দিত। আৰু এনেকৈ অদূৰ ভৱিষ্যতে আমি বনাঞ্চলখিনিও ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত আপোনালোকে সহায় কৰিব বুলি আশা ৰাখিছোঁ। আৰু গছপুলিবোৰ যেনেকৈ ৰুইছোঁ তেনেকৈ আপডাল কৰি আৰু ভৱিষ্যত যেন ল'ৰা ছোৱালীসকলেও যেন এইটো এটা অনুপ্ৰেৰণা পায়, গছপুলি নহ'লে যে গছ নহ'লে যে মানুহ জীয়াই থাকিব নোৱাৰে এইখিনি যে মানুহবিলাকে আমাৰ ৰাইজে বুজি পাইছে সেইটোত মই মথৈ আনন্দিত। আৰু অদূৰ ভৱিষ্যতে আমি বন বিভাগৰ ফালৰ পৰাও এই বনাঞ্চলখিনি আৰু গছপুলি আজি আমি আকাশবাণী আঞ্চলিক প্ৰকাশনৰ তৰফৰ পৰা আমাৰ কলিয়াজান যে ফেঞ্চি যৌথ বন পৰিচালনা কমিটিৰ উদ্যোগত ৰমাজান পূৰ্বজুলি স্কুলত আমি বৃক্ষৰোপণ কাৰ্যসূচী লৈছোঁ। আৰু ইয়াৰ স্থানীয় হেৰি ব্যক্তিসকল, ছাত্ৰ ছাত্ৰীসকল গছপুলি ৰোৱাৰ ক্ষেত্ৰত যিটো আগ্ৰহ দেখুৱাইছে, অদূৰ ভৱিষ্যতে এইটো এটা খুব ভাল কাম হ'ব বুলি কৈ আশা ৰাখিছোঁ। আৰু তেখেতসকলক, উদ্যোক্তাসকলকো, কলিয়াজান জে এফ এম চিৰ কমিটিৰ মেম্বাৰসকলকো তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি দিনটোত ক'ব লাগিব যিহেতু গছপুলি ৰোৱা এটা বিশেষ কাৰ্যসূচী, সকলোৱে প্ৰথমতে কাৰ্যসূচীটো লয়, কিয়নো গছ থাকিলেহে আচলতে মানুহ জীয়াই থাকে। আৰু যিহেতু তোমালোকে যিহেতু ছাত্ৰ ছাত্ৰীসকল সৰুৰে পৰা যিহেতু এজোপা হ'লেও গছৰ পুলি বিশেষ যিহেতু তোমালোকৰ নিৰ্দিষ্ট কিছুমান দিন, তেনেকৈ জন্মদিন হওক বা বিশেষ কিছুমান দিন হওক, তোমালোকে প্ৰত্যেকেই এজোপাকে গছ পুলি সদায় ৰোপণ কৰিবলৈ চেষ্টা কৰিবা, কিয়নো গছ হৈছে মানুহৰ জীৱনৰ এক বিশেষ বৈশিষ্ট্য। আৰু সেই গছৰ পৰা যিহেতু আমি অক্সিজেন লাভ কৰোঁ বা বিভিন্ন ধৰণৰ উপকৰণ হয় আমাৰ সেই গছৰ পৰা, গতিকে গছ কটাৰ সলনি গছ ৰুব লাগে, ৰসপুলি ৰুব লাগে। আৰু আজি বিশেষ দিনটোত মই এটাই অনুৰোধ কৰোঁ যিটো গছ কাটি বনাঞ্চল ধ্বংস কৰিব নালাগে, কিন্তু গছপুলি ৰুব লাগে। আৰু বিশেষ নকওঁ, ইয়াকে কৈ মোৰ মন্তব্য নহয় মই ঘৰত পুলি নি ডাল তাৰ ওলব আছে, তাৰমানে ভগৱানে কিবা সেইকাৰণে ভালে গ'লে ডাঙৰ হ'ব জীৱনে। ইয়াত বকুল
মানে আখ্যাত গছ পুলি ৰুইছে কৃষ্ণ সুস্বাস্থ্য হোক শ্ৰীবৃদ্ধি হোক গছে মানে ফলে ফুলে সুন্দৰ হোক পৰিষ্কাৰ হোক ভালদৰে প্ৰতিপালন কৰিব পানী